হেল্ল' বন্ধুসকল, আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাব। সকলোকে প্ৰথমতে স্বাধীনতা দিৱসৰ শুভেচ্ছা যাচিলোঁ। আজি আমি কয়লামাটি ৱাটাৰফল চাবলৈ আহিছোঁ, গতিকে যাওঁ আহক এতিয়া কয়লামাটি। এয়া আমি আহি গৰম পানী পালোহি, গতিকে গৈ আছোঁ কয়লামাটিলৈ আৰু বেছি দূৰ নাই। এয়া আমি আহি দলংখন পাইছোঁহি আৰু অলপ দূৰ গ'লে ৱাটাৰফল পামগৈ। ইয়াত দলঙৰ তলত আচলতে পিকনিক খাব, ইয়াত খাই আছে নিচিনা পিকনিক। এখন বজাৰ এখন পাইছোঁহি ইয়াত। কাৰ দম আছে কেলা মোৰ আছে, মই আহিলোঁ কি কাৰ দম আছে। ৱেলকাম ৱেলকাম। আমাৰ অপৰোধ এইটো ভাই পৰিলে কম প্ৰথমতে বা কথা কৈছে নিজালা নামি দিব লাগিব। যাব নাই বোলা নামি যাব লাগিব। পগলা হ'লি তিনিটা যাব। কিমান দূৰ আছে কি স্কুটি যাব জানো? এখন বাইকে নাই যে স্কুটি যাব নি? গৈ আছো এই স্কুটিখন থৈ আহিছোঁ দেখোন। আহি আছো ৱাটাৰফল ওচৰলৈ। নাই ৰাস্তাত আছে বুলি কৈছিল যে তই সেইফালে সোমাই দিলে এফালে আহিলি। এয়া ৰাস্তাৰ কাষত চব ৰবৰৰ গছ, এইবিলাক চব ৰবৰৰ গছ হয়। আমি আগবাঢ়ি গৈ আছোঁ খোজকাঢ়ি আৰু 2-3 কিলোমিটাৰমান আছে বুলি কৈ আছে। বহুত দূৰ হৈছেগৈ, আমি ভাগৰো লাগিছে, তেনেকৈয়ে গৈ আছোঁ আৰু খোজকাঢ়ি। উঠাই ল দেই 20 দিন মই কৈছোঁ মই 22 দিন 5 টকাকে মই হেৰি তাত থৈ আহিলোঁ।
Cuma bisa, boy, aja sih. পৰিলে কেইটা সেইফালে পৰিব লাগিব Boy, bahuni ko ba? What lu ko na no. Boy, bakit yo, mamo de. Abi ukiwa kayo ni yo mo. ধান নি ধান হয়নে পাগল এইবোৰ ভাং এইবোৰ ভাং ভাং হয় ধান কৈছোঁ ৰ কলা হয় নাই কেনেকৈ নিছে মোক ৰাস্তাটো চাওক এবাৰ বহুত ডেঞ্জাৰ ৰাস্তা হয় পুৰা আগবাঢ়ি খোজকাঢ়ি এই ৰাস্তাটো এতিয়া কিমান ওপৰলৈকে আছে আকৌ তললৈ যাব লাগিব চাওঁগে নেকি কফি দিব তহঁতি চাহকে ফটোতে মাৰি দি খাবি খাই ভাল জান কফি লওঁ মাতটা শুনিছোঁ বহু কষ্টৰ ফলত আহি পালোহি ৱাটাৰফল এতিয়া মানুহ নধৰা হৈ গৈছে কৰিছে বহুত মানুহ আহিছে আজি পানী একেবাৰে মুখ ধুবলৈও বেয়া ইয়াত আছিলে দুটা ৱাটাৰফল আছে এটা ওপৰত এটা তলত আমি ওপৰতলৈ এতিয়া আহি আছোঁ এয়া চব ওপৰত উঠিবলৈ বহুত কষ্ট আচলতে গোটেই পিছল হৈ আছে গোটেই শেলৈ ধৰা বহুত পিছল আছে জোতা চেণ্ডেল চব খুলি পিনি যাব লাগিব আচলতে চেণ্ডেল থৈ যাবলৈ নি ইয়াতে থৈ যাওঁ এইটোৱে হৈছে ওপৰৰ ৱাটাৰফলটো ইয়ালৈ আহিব পাৰিব আৰু তলতো গা ধুব পাৰিব ইয়াতো গা ধুব পাৰিব খালি ওপৰটোত অলপমান কষ্ট হয় উঠাত বহুত কষ্ট উঠাত গোটেই পিছল হৈ আছে শিলবিলাক এইটো তলৰটো দেখিছে নহয় মানুহে গা ধুইছে এইটো ওপৰটো বেছি দূৰ নহয় ওচৰ আছে ইয়াৰ গতিকে আপোনালোকে ইয়ালৈ আহিব ওপৰতোতো গা ধুব পাৰিব তলতো গা ধুব পাৰিব আৰু ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ যদি ভাল পাইছে চাই লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি নাপাহৰিব ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ